হেল্ল' গাইছ, আজি আমাৰ ওচৰত আছে হিউণ্ডাই চেণ্টাৰ। আজি আমি এখনত ৰবিন কম্পাউণ্ডিং কৰিম আৰু পলিচিং কেনেকৈ কৰে এইটো দেখাম। তো আপোনালোকে ইয়াত ডেণ্টিঙৰ কামো আছে, অলপ ৰানিং বৰ্ডটো পূৰা মামৰে খাই গৈছে। তো আমি গোটেইখিনি বস্তু দেখাই যাম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লাইক কৰিব নাপাহৰিব। এতিয়া আমি চেণ্ড পেপাৰ দি আমাৰ য'ত ডেণ্ট আছিলে সেই জেগাখিনি আমি এতিয়া ফিল আপ কৰিম। সেইখিনি জেগাত আগেই পুটিন লগোৱা হৈছিলে। তো আমি এতিয়া মেচিন দি এতিয়া আমি কেনেকৈ ফিল আপ কৰোঁ সেইটো আপোনালোকক দেখাই যাম। তো গাইছ, এতিয়া আমাৰ পুটিন ফিল আপ কৰা সম্পূৰ্ণ হ'ল। তো এতিয়া আমি এইটো লাষ্ট ফিনিচিং পুটিন, যিটো আমি চফ্টকাট পুটিন বুলি কওঁ, ডকো। তো এইটো আমি এতিয়া ফিনিচিং কৰিবৰ কাৰণে লগাম। তো ফাইনেলি গাইছ, তো আমাৰ এতিয়া পুটিন লগোৱা কাম সম্পূৰ্ণ হ'ল। তো আমি এতিয়া 600 পেপাৰ দি আমি য'ত পুটিন লগাইছিলোঁ সেই জেগাখিনি এতিয়া আমি ফাইন কৰিম। এইটো হৈছে এবিধ প্ৰাইমাৰ, যিটো আমি গাড়ীত ছাৰ্ফেচাৰ প্ৰাইমাৰ বুলি কওঁ। এইটো য'ত পুটিন লগোৱা হৈছিলে সেই জেগাডোখৰত আমি মাৰিম কভাৰ কৰিবলৈ। এতিয়া গাইছ, আমাৰ লাষ্ট ষ্টেপ, যিটো আমি ছাৰ্ফেচাৰ মাৰিছিলোঁ, সেই ছাৰ্ফেচাৰ জেগাখিনি অলপ স্মুথ কৰিবলৈ 0 পেপাৰ দি আমি অলপ ফাইন কৰিম। তাৰপিছত আমি এতিয়া ছেইম কালাৰ, যিটো গাড়ীৰ ৰং, সেই ৰংটো আমি মাৰিম। এটা কথা মনত ৰাখিব, গাড়ী ৰং মাৰোঁতে বা টাচপেন মাৰোঁতে কিনাৰৰ এৰিয়া চব ভালদৰে কভাৰ কৰি ল'ব টেপিং টেপেৰে, যাতে ৰঙৰ ৰাফনেছটো নপৰে। চ' আমাৰ ফাইনেলি ৰং মৰা ষ্টেপ আমাৰ এতিয়া কমপ্লিট হৈ গ'ল। আমাৰ এতিয়া লাষ্ট ষ্টেপ আছে পলিচিঙৰ ষ্টেপ, সেইটো আমি এতিয়া আৰম্ভ কৰিম। আমাৰ কামখিনি আপোনালোকক কেনে লাগিল সেইটো আপোনালোকে কমেণ্ট কৰিব, আৰু আমি গাড়ীখনৰ বিফৰ লুক আৰু আফটাৰ লুকটো এতিয়া দি দিম।
ভিডিঅ'টো লাইক মাৰিব নাপাহৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মই আপোনালোকৰ বাবে এনেকুৱা গাড়ী বাইকৰ ৰিলেটেড আৰু ভিডিঅ' আনি থাকিম, গতিকে চাব নাপাহৰিব।